ৰাস্তাৰ মাজৰ খালবোৰ আমাৰ বাবে সমান। ঠিকাদাৰসকলে ঠিকেই বুজে আমাক। ৰাস্তাৰ মাজত সুৰক্ষিতভাৱে পৰি থাকিবলৈ আশ্ৰয়কণটো লাগিল। চৰকাৰী বিদ্যালয়ৰ দুৱাৰ ভঙা, আবেলি গৰু সোমায় আৰু গধূলি মদ আহি। বেয়া নাপাব দেই, মদৰ নিচাত কিন্তু আমি সঁচা কথাই কওঁ। বিহু পূজাত আমি মদাহী ভদ্ৰলক বাকী অভদ্ৰবোৰ আহিবলৈ এৰিলে। আৰে ভাই, স্বাধীন দেশৰ সুস্থ নাগৰিক আমি। পলিঅ'ৰ আগত মদ মুখত যায়, বাহানা লাগে, মাথো বাহানা। 3 পেক যদি সুখত, বাকী 3 পেক দুখত। বছ কোৱাটাৰ এটা খতম। ইলাইচি, পুদিনহাৰা চিনাকি নাম। চুইংগাম চবাম, মুখত মাস্ক পিন্ধিম, ঘৰলৈ যাম। মুঠতে মদ খাম, সন্মুখত মাক দেখিলেই দবাই দিওঁ কণ্ট্ৰল। ন' গণ্ডগোল। শৰীৰে কয়, ভাই আজি বহুত হ'ল, এতিয়া বিচনালে বল। গভীৰ নিশা ঘূৰে কুকুৰ আৰু মদাহী। ভূতবোৰ এনেই বদনাম। মদাহীৰ ৰাস্তা হেৰাই কুকুৰে ৰাস্তা দেখায়। মানৱীয়তা জন্তুটোৱে জানে। মদাহীয়ে সপোন দেখে, বিশ্বাস কৰক, মদাহীৰ সপোনবোৰ অশ্লীল নহয়। সেই সপোনত নাৰী সৰস্বতী আৰাধনাত পাৰ হয় দুভাগ। সাৰ পাই পুৱা গধূলি আকৌ মদৰ খাতি। বাট ইট ইজ নট এনজয় এণ্ড পাৰ্টি, ইট ইজ এ ৱাৰ বিটুইন উইনাৰ এণ্ড ফেইলাৰ। মদ ইজ লাইক আৱাৰ হাথিয়াৰ। বিশ্বাস কৰিবলৈ টান মোৰ বাবেও। এই মাহত 14 বাৰ মদ এৰিলোঁ। 15 বাৰত বন্ধুৱে ক'লে, কাণ কাটি দিম তই মদ এৰিব পাৰিলে। মদাহী হ'ব পাৰোঁ, নিষ্ঠুৰ নহয়। বন্ধুৰ কাণ বচাবলৈ মদ নেৰিলোঁ। চাল্লা এই 15 বাৰত বন্ধুৰ বাবেই পুনৰ মদাহী হ'লোঁ।